Hello everyone, good morning. I do agdinar video hoy pihu jehetu 24 tarike try 4 mah complete hoy gol aro eya enadore photo maim boli bhabisilu dukhon man photo mailu baro logota kon man video kori rakhilu taki duniya ke post dise rokhi dise dise ne apnaloke ki duniya post aron phale Cameraman Nea Momai, Momai ke pura photo mai ase. Aru ta video to editing koi thakre Pihu e mulot pura kotha pati ase. Apnaloke khuni se nishchoy. Hello everyone, Nemi Vlogs or anya te video le apnaloke sokolo ta punorbar swagatam janaisu. Aji ratipuwa ratipuwa aisu nam ghorle boli amar Pihu mainak loi. Pihu hi boli koi dia. Hi. আমার পিহুয়ে ধুনিয়াকে ইফালে হিফালে চাই মেলি আহিছে একো আমনি করা নাই ধুনিয়াকে আহিছে আৰু তেনে এনেদৰে তাই প্ৰথমবাৰলে আহিছে যেতিয়া পাতাই জনা হৈছে অকমান প্ৰথমতে আহি ঘৰত হোমালো নাম আমি আজি উলাইছো আটকিলা নাম ঘৰলে মো মা ঘৰৰ পৰা বেছি দূৰ নহয় আগতে মই ইউটিউবত ভিডিও দিছোৱে ইয়া পিহু হুই গল আৰু আফালে মানুহজন আৰু দাদা বৰমা উলাইছে লগত আৰু ভাইটি এনেদৰে মানে পিহু হৈ নামঘৰত আমি এবা খৰাই আগ কৰি থৈছিলোঁ সেইটো কাৰণে আজি ভাবিলোঁ খৰাই ভাগ দি থৈ আহোঁ যিহেতু আজি পিহুৰ প্ৰথম পাঁচ মাহৰ আজি প্ৰথমটো দিন সেইটো কাৰণে মনতে ভাবিলোঁ যে আজিয়ে গৈ দি আহোঁ আৰু পিহু এয়া শুই গ'ল পিহুটো চব ইমান ধুনীয়া পৰিৱেশ মানে আজি বতৰটো খুব ভাল অকণমানি পিহুক লৈ আহিছোঁ যদিও আজি ইমান টেনশ্যন নাই নহ'লে এইকেইদিন ইমান গৰম হৈ আছিলে ওলাবলৈকে দিগদাৰ বাহিৰত আজি বতৰটো ডাৱৰীয়া সেই অকণ অকণ চিপচিপকৈ বৰষুণো পৰিছে আমি গৈ আছোঁ আৰু বেছি দেৰিও নহয় ৰাতিপুৱা সোনকালেই আমি ওলাই আহিছোঁ প্ৰথমতে শৰাই ভাগ দি ল'ম পামগৈ আৰু বেছি দূৰ নহয় আমাৰ মা ঘৰৰ পৰা নামঘৰ আহি পালোহি আমি ইয়াতে শৰাই বস্তু ল'বলৈ সোমাইছোঁ আৰু শৰাই বস্তু লৈ আমি নামঘৰ ভিতৰলৈ সোমাই যাম এয়া হৈছে আটকিলিয়া নামঘৰৰ পুৰণা নামঘৰ ভাগ নতুন ভাগলৈ যাম বাৰু প্ৰথমতে ইয়াতে চাকি দিয়া হয় আগতে মই ইউটিউবৰ ভিডিঅ'ত এইবিলাক দেখুৱাইছোঁৱেই হ'লেও এতিয়া মই আকৌ এবাৰ দেখাই দিছোঁ যিসকলে মোৰ নতুনকৈ ফ্ৰেণ্ড হৈছে তেওঁলোকে চাব পাৰিব এয়া পুৰণা নামঘৰ ভাগত চাকি জ্বলাই লৈছোঁ পিহু যাতে সদায় ভালে কুশলে থাকে ভগৱানৰ ওচৰত আমাৰ প্ৰাৰ্থনা আৰু তাই ডাঙৰ হৈ ডাঙৰ মানুহ হ'ব নালাগে ভাল মনৰ গৰাকী হোৱাটোৱে বিচাৰোঁ তেতিয়াই আমি সুখী হ'ম ভগৱানে যাতে তাই সদায় ভালে কুশলে ৰাখে আৰু আপোনালোকেও তাইক আশীৰ্বাদ কৰিব তাই যাতে ধুনীয়াকৈ ডাঙৰ হ'ব পাৰে
হাই এভৰিৱান, নামঘৰ পৰা আহি পালোহি। পাই মেলাই এতিয়া ঘৰত সোমাইছোঁ, ঘৰত ভাতটো খাম আৰু লাহে ধীৰে ৰুম যামগৈ। নামঘৰত যিহেতু পিহুৰ হৈ আগ কৰি থোৱা আছিলে শৰাই আৰু এপাহ ৰূপফুল, তাই যেতিয়া মানে গাত আছিলে তেতিয়াই মানে আগ কৰি থোৱা আছিলে সেইটো কাৰণে। আৰু মই এতিয়া ভাত পানী বনাই আজৰি হ'লোঁ, মাংস বনাইছোঁ আৰু ভাত দালি এনেকৈ আৰু। মামাৰ ঘৰলৈ আহিলা নি পিহু? মামাৰ ঘৰলৈ আহিলা নি? তাৰপিছত আমি ভাত পানী খাই আৰু ৰুম আহিলোঁ প্ৰায় 5টামান বজাত। আজি আৰু ভিডিঅ' কৰি নাথাকিলোঁ আৰু, ৰুম আহি যিহেতু বহুত কাম আছিলে। আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। যদি ভিডিঅ'টো চাই ভাল পালে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।